Hello my dear students, welcome to MathsGuru. Today I will discuss with you about arithmetic progression of class 10. Class 10 or সমান্তৰ প্ৰগতিৰ ওপৰত আজি মই তোমালোকৰ লগত ডিসকাস কৰিম. This is the second part of arithmetic progression. First part to already তোমালোকক মই আগৰ ভিডিও দি থৈছো, তোমালোকে ডেসক্ৰিপচনত গৈ চাব পাৰিবা, নহলে মোৰ চেনেল পেজত গৈ চাব পাৰিবা. So second part means the nth term of an AP. এটা AP ৰ nth term to আমি কেনেকৈ উলিয়াম বা nth পদটো কেনেকৈ উলিয়াম তাৰ ওপৰত আমি ডিসকাস কৰিম. So dear students, let us take an example 4, 8, 12, 16. This is an example of an AP. So what will be the nth term of the AP? A AP to nth pod to amar ki hobo aru hetu keneke uliam ami tar upor discuss koru. So nth term of an AP eta arithmetic progression ba samantor progotir nth pod to ami keneke uliam. So let A1, A2, A3 be an AP or that A1, A2, A3 eta samantor progoti whose first term A1 is A. Amar first term to A buli loisu and common difference is D. First term to A or common difference to ami D buli loisu. Thik ase? So already first term to A buli lolu. So second term opa ami sam. Second term to ami ki korim? First term logot ami common difference D to ami add koi dim. That is A plus D. Okay? So etu ami eneke likhibo paru 2 minus 1 buli likhibo paru, hoine? So a plus d to kami a plus 2 minus 1 d buli likhibo paru. Okay, so third term to amar keneko hobo, second term a2 logot ami common difference to add koi dim, thik ase. Ako second term to ami a plus d buli paislu no jano, tar logot ako d add koile ki hobo a plus twice d. Eto kako ami keneke likhibo parim a plus 3 minus 1 d, thik ase. Ako fourth term to tene ki hobo a3 plus d. A3 to kako a plus twice d buli likhibo paru, plus d koile ki hobo a plus thrice d. Ako thrice d to ami ki likhibo parim 4 minus 1. হয়নে? সো এই তিন গুটে গিটাৰ পৰা আমি কি জেনাৰেল ফৰ্মটো আমি কেনেকৈ লিখিব পাৰো, n টাৰ্মটো an = a plus n minus 1 d, ঠিক আছে, আমি এনেকৈ লিখিব পাৰো. সো আমাৰ n টাৰ্ম পদটো আমি উলিয়াবৰ কাৰণে আমি কোনটো ফৰ্মুলা ইউজ কৰিম, an = a plus n minus 1 d, এই ফৰ্মুলাটো আমি ইউজ কৰিম, ঠিক আছে. সো ডিয়াৰ ষ্টুডেণ্টছ, problem কেইটামান কৰাৰ আগতে তোমালোকক মই দুটা নোট দি দিছো, তোমালোকে চাই লবা. Here an is the nth term or the last term. আমি যেটো an পাইছলো, an টোক আমি nতম পদ বা শেষ পদ বুলি আমি কওঁ, যদি এটো আমাৰ ফাইনাইট অ্যারিথমেটিক প্রোগ্রেশন বা সসীম সমান্তর প্রগতি হয়, ঠিক আছে. সেকেন্ডটো কি হল, ইট ইজ অলসো ডিনোটেড এজ tn or l, ঠিক আছে. an টোক আমি কিতেবা tn বুলি কম, কিতেবা l বুলি কম, ঠিক আছে. তোমালোকে এটো কনফিউজ নকৰিবা, কিতেবা আমি কৰবাত an পাম, কৰবাত tn পাম, কৰবাত l বুলি পাম, ঠিক আছে. সো ডিয়াৰ ষ্টুডেন্টস, মই প্ৰবলেমটা লৈছো. ফাৰ্স্ট প্ৰবলেমটো চাবা তোমালোকে. ফাইন্ড দা 10th টাৰ্ম অফ দা AP 2 7 12 ... ঠিক আছে. এইটো যেটো আমাৰ AP আছে, ইয়াৰ 10th টাৰ্মটো কেনেকুৱা হ'ব আমি হেতু উলিয়াব লাগিব. সো ইয়াত তোমালোকে নিশ্চয় দেখা পাইছা ফাৰ্স্ট টাৰ্ম a = 2, ফাৰ্স্ট টাৰ্মটো দিয়া আছে 2 বুলি. কমন ডিফাৰেন্স d is 7 minus 2, কেনেকৈ উলিয়াই তোমালোকে আগৰ ভিডিওত নিশ্চয় চাইছা. সো 7 minus 2 is 5 আৰু আমাক কি দিয়া আছে, n টো দিয়া আছে কিমান 10, হয়নে. সো 10, n = 10, ঠিক আছে. সো আমি কি কৰিব লাগে, আমি যেটো ফৰ্মুলা আছিলে an = a plus n minus 1 d, এই ফৰ্মুলাটো আমি ইউজ কৰিম, ঠিক আছে. আমাৰ 10 টাটো লাগে. সো a10 = a plus n ৰ জায়গাত কি লিখিম 10 minus 1 d, হয়নে. সো a ভ্যালুটো কিমান দি আছে 2 plus 9 into 5, হয়নে. সো এটো কিমান হ'ব 47. সো আমাক যেটো উলিয়াব দিছে 10th টাৰ্মটো, সেই 10th টাৰ্মটো কি হ'ব 47 হ'ব. সো ডিয়াৰ ষ্টুডেন্টস, মই সেকেন্ড প্ৰবলেমটো লৈছো, তোমালোকে চাবা. ফাইন্ড দ্য নাম্বাৰ অফ টাৰ্মস অফ দ্য AP 7 13 19 ... 205. ইয়াত কি দিছে, তোমালোকক নাম্বাৰ অফ টাৰ্মসটো উলিয়াব দিছে আৰু ফাৰ্স্ট টাৰ্ম দিয়া আছে, কমন ডিফাৰেন্স আমি উলিয়াই ল'ব পাৰিম, আৰু লাষ্ট টাৰ্মটো দিছে, ঠিক আছে. সো কি দিয়া আছে, a = 7, common difference d = 13 minus 7, that is = 6, আৰু কি দিয়া আছে l, last term = 205, হয়নে. সো আমি কি ফৰ্মুলা ইউজ কৰিম, an বা l = a plus n minus 1 d. এই l টোক আমি an বুলি ক'ব পাৰো, ঠিক আছে. সো l টো আমাক দিয়া আছে কিমান 205 বুলি দিয়া আছে, হয়নে. ইকুৱেল a টো কিমান আছে 7 plus n minus 1, n টো আমাক দিয়া নাই, সো এনেকৈ ৰাখি দিম. d টো কিমান দিয়া আছে, আমাক 6 দিয়া আছে, হয়নে. সো এটা আমি ক্যালকুলেশন কৰিলে কি পাম, n minus 1 = এটো ইফালে গ'ল 198/6, that is = 33, হয়নে. সো n minus 1 = 33, so n = 34.
34 সো আমাৰ এটো arithmetic progression ত কেটা টার্ম থাকিব বুলি কলে আমি কি বুলি কম 34 টা টার্ম থাকিব ঠিক আছে আই হোপ তোমালোকে ভিডিওটো বুজি পাইছা সো আহা আমি নেক্সট প্ৰবলেমটো কৰি চাও সো ডিয়াৰ ষ্টুডেন্টস নেক্সট কোৱেশ্চনটো লৈছো তোমালোকে চাবা ফাইন্ড দ্য 31st টার্ম অফ এন এপি এটা এপিৰ 31তম পদটো উলিয়াব লাগিব whose 11th term is 38 11তম পদটো আমাক 38 বুলি দিয়া আছে and 16th term is 73 16 নম্বৰ পদটো আমাক কিমান দিয়া আছে 73 বুলি দিয়া আছে ঠিক আছে আমি 31 নম্বৰ পদটো আমি উলিয়াব লাগিব ঠিক আছে সো আমাৰ 11 টার্ম দিয়া আছে সো a11 is equals to 38 ওকে সো আমি কি কৰিব পাৰো এটো a plus n minus 1 সো 11 minus 1 কৰিলে কি হ'ব 10d is equals to 38 এটো ইকুৱেশ্যন নম্বৰ মই 1 বুলি লৈ লৈছো ঠিক আছে আকৌ কি দিয়া আছে আমাক a16 দিয়া আছে নে a16 is 73 so a16 এটো আমি কেনে লিখিব a plus 16 minus 1 that is 15 d is equals to 73 এটো ইকুৱেশ্যন নম্বৰ 2 বুলি দিছো ঠিক আছে so এই দুইটা ইকুৱেশ্যন আমি যদি সলভ কৰি লওঁ সলভ কৰি আমি কি পাম so d is equals to 7 পাম আৰু a is equals to কিমান পাম minus 32 এটো তোমালোকে কেনেকৈ সলভ কৰিবা জানাই তোমালোকে pair of linear equation in two variables যেনেকৈ কৰে তেনেকৈ কৰিলে হৈ যাব ঠিক আছে আমি d2 পালো a2 পালো নহয় জানো তেতিয়াহলে আমি কি 31st টার্ম টো উলিয়াব লাগে সো আমি কেনেকৈ উলিয়াম a31 is equals to a plus 30d হয়নে সো এটো মানখিনি পাতি দিলে কি হ'ব a ভ্যালু কিমান আছে আমাৰ -32 পালো plus 30 into common difference 7 পালো নহয় জানো সো এটো -32 এটো কৰিলে to 10 that is equals to আমি কিমান পালো 178 অৰ্থাৎ আমাৰ যেটো 31তম পদটো উলিয়াব দিছে তাৰ কিমান মানটো হ'ব 178 ঠিক আছে সো ডিয়াৰ ষ্টুডেন্টস আই হোপ তোমালোকে ভিডিওটো ভালকৈ বুজি পাইছা আহা আমি নেক্সট আৰু এটা প্ৰবলেম আছে আমি সেই প্ৰবলেমটো ভালদৰে কৰি চাও সো ডিয়াৰ ষ্টুডেন্টস তোমালোকে এই প্ৰবলেমটো আৰু ভালদৰে চাবা এক্সামত প্ৰায় আহিয়ে থাকে এইবোৰ প্ৰবলেম সো কি আছে চাবা সুব্বাৰাও started work in 1995 at an annual salary of rupees 5000 and received an increment of rupees 200 each year প্ৰতি বছৰে কিমানকে বাঢ়ি যায় 200 টকাকে বাঢ়ি যায় ঠিক আছে in which year did his income reach 7000 প্ৰথম ফাৰ্স্ট স্যালাৰিটো কিমান আছিল 5000 আছিল 1995 ত আৰু পাৰ ইয়াৰ বাঢ়ি যায় কিমান 200 টকাকে আৰু কোনটো বছৰত তেওঁৰ স্যালাৰি 7000 হ'বগৈ ঠিক আছে সো আমি এটো কেনেকৈ কৰিম এটো প্ৰায় এন্ট্ৰেন্স এক্সামতো এনেকুৱা ধৰণৰ প্ৰবলেম আহি থাকে তোমালোকে চাবা সো আমি কেনেকৈ কৰিম এটো ফাৰ্স্ট a is equals to 5000 ওকে এটো ৰূপী বুলি লিখিব পাৰা তাৰ পিছত আমাক কি দি আছে কমন ডিফাৰেন্স d 200 টকাকে বাঢ়ি যায় সো হয়নে এটো 200 বুলি লিখিম তাৰ পিছত আমাক কি দি আছে শেষৰ স্যালাৰিটো দিয়া আছে হয়নে that is l is equals to 7000 ঠিক আছে আমাক উলিয়াব লাগে কি কোনটো বছৰত মানে n টো আমাক উলিয়াব লাগে ঠিক আছে ফৰ্মুলাটো কি আছিল আমাৰ l is equals to a plus n minus 1 d ঠিক আছে আমাৰ কি মান দি আছে পাতি দিম আমি এখিনি l ৰ মানটো আছে 7000 ওকে a মানটো দিছে 5000 ওকে আমাৰ n minus 1 n ৰ মানটো আমাক দিয়া নাই আৰু d মানটো কিমান দিছে 200 ওকে সো এখিনি ক্যালকুলেশন কৰিলে আমি কিমান পাম ইটস 2000 এটো ইফাল লৈ আনিলে এটো n minus 1 into 200 ওকে সো এটো কি হ'ব n minus 1 is equals to 10 so n is equals to কিমান হ'ব 11 হয়নে সো এতিয়া আমাক কি দিছে n টো আমি 11 পালো সো আমাক কোনটো ইয়াৰ বুলি কৈছিলে which year বুলি কৈছে হয়নে সো 1995 ৰ পৰা স্টাৰ্ট কৰিছিলে সো 11 ইয়াৰ্ছৰ পিছত কোনটো হ'ব 2006 so in 2006 সুব্বাৰাওৰ স্যালাৰিটো কিমান হ'বগৈ 7000 হ'বগৈ ঠিক আছে সো ডিয়াৰ ষ্টুডেন্টস আই হোপ তোমালোকে ভিডিওটো ভাল পালা যদি তোমালোকে ভিডিওটো ভাল পালে দেন প্লিজ লাইক বাটনটো টিপি দিবা লগতে তোমালোকে কেনেকুৱা পালা বা কিবা যদি সাজেশন থাকে তোমালোকে কমেন্ট সেকশনত জনাই দিবা আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই দেন প্লিজ সাবস্ক্ৰাইব কৰি দিবা লগতে ইয়াৰ পিছৰ ভিডিওখিনি পাই থাকিবলৈ তোমালোকে মোৰ চেনেলটো সময়মতে চাই থাকিবা ওকে থ্যাংক ইউ